হ্যালো ফ্রেন্ডস, ওয়েলকাম বেক। আৰু মই ঋষিকেশ, মোৰ ঋষিকেশ পাটগিৰি ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি এটা বিশেষ দিন, আজি মাতৃ দিৱস, মাদাৰ্ছ ডে। আৰু আইৰ সমান হ'ব কোন, নদীৰ সমান বব কোন বুলি কিছুমান কথা আছে। গতিকে সকলো মাতৃলৈকে মই মোৰ তৰফৰ পৰা শ্ৰদ্ধা, সন্মান আৰু শুভেচ্ছা যাচিছোঁ আজিৰ দিনটোত। আৰু মাতৃ আছে বাবেই আমি আছোঁ, গতিকে সকলোৱে মাতৃক সন্মান কৰক। আৰু আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰিছোঁ, তেনেহ'লে চেলো। আৰু বৰ্তমান যিখিনি যিটো পৰিস্থিতি চলি আছে, খুবেই বেয়া। চবফালৰ পৰা প্ৰব্লেম প্ৰব্লেম প্ৰব্লেম, মানে অকল ক'ভিডটোৱে যে প্ৰব্লেম এনেকুৱা নহয়। ক'ভিডৰ ফলত মানে গোটেই মানে পৃথিৱীৰ হওক বা ভাৰতবৰ্ষৰ বিশেষকৈ বৰ্তমান বা আমাৰ যিটো প্ৰব্লেম চলি আছে, চবৰে প্ৰব্লেম, মানে অকল ক'ভিডটোৱে প্ৰব্লেম হৈছে এনেকুৱা নহয়। ক'ভিডৰ কাৰণে কিবা বন্ধ হৈছে, বন্ধৰ ফলত কিবা অফিচত বন্ধ হৈছে, গতিকে এ টু জেড চবফালে প্ৰব্লেম প্ৰব্লেম প্ৰব্লেম, চব মানুহৰ প্ৰব্লেম হৈ গৈছে। গতিকে এই প্ৰব্লেমৰ সময়ত আমি একত্ৰিত হোৱাৰ কাৰণে, ইনস্পাইৰেশ্যন পোৱাৰ কাৰণে মই আজিৰ এই ভিডিঅ'টো বনাইছোঁ স্পেচিয়েলি। আৰু ইয়াত আমি মোৰ লগতে মোৰ ফ্ৰেণ্ড বা বহুতে আমি আপোনালোকক এটা ইনস্পাইৰেশ্যন জগোৱাৰ কাৰণে আমি এটা হেৰি বনাইছোঁ। গতিকে সকলোৰে মুখেদি শুনক আৰু এই ভিডিঅ'টো এনজয় কৰক আৰু শেষলৈকে চাব। নো কাট। এইবাৰ কৰোণা ভাইৰাছ যিটো মানে দ্ৰুতগতিত আগবাঢ়ি আছে, আৰু যোৱা বছৰৰ লাষ্টৰ পিনে দ্ৰুতগতিত আগবাঢ়িছিল, কিন্তু যোৱা বছৰ ইমান মানে ভয়ংকৰ মই উপলব্ধি কৰা নাছিলোঁ। কাৰণ যোৱা বছৰ ইমান মানুহ ঢুকোৱা নাছিল, এইবাৰ যিমান মানে ডেকা ডেকা ল'ৰা ঢুকাই আছে, বহুত খবৰ পাই আছোঁ, নিউজতো পাই আছোঁ, কিছুমান খবৰ বিভিন্ন বন্ধুৰ মাধ্যমেৰে পাইছোঁ। গতিকে সকলো যাতে সজাগ থাকে আৰু এই মাস্কখন যাতে পিন্ধে, পাৰিলে ডাবল মাস্ক পিন্ধক আৰু লগত চেনি ঘৰত থাকক, সুৰক্ষিত থাকক, বাহিৰলৈ ওলাই গ'লে মাস্ক পৰিধান কৰক, ঘৰত থাকক, সুৰক্ষিত থাকক আৰু বাহিৰলৈ গ'লে মাস্ক পৰিধান কৰক, সকলোৱে ভালে থাকক, বাহিৰলৈ গ'লে মাস্কখন পিন্ধি যাব, চেনিটাইজাৰ ব্যৱহাৰ কৰিব আৰু যিমান পাৰে ঘৰতে থাকিবলৈ চেষ্টা কৰক, আৰু কোভেক্সিনটো ল'বলৈ চেষ্টা কৰক, ৰেজিষ্টাৰ কৰক অতি সোনকালে। ঘৰত থাকক, সুৰক্ষিত থাকক, বাহিৰলৈ ওলাই গ'লে মাস্ক পৰিধান কৰক। নমস্কাৰ। চ' বৰ্তমান সময়ত আমাৰ অসমত ক'ভিডে বহুত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে, আমি সকলোৱে জ্ঞাত। চ' সেইকাৰণে মই বিনম্ৰ অনুৰোধ আটাইকে যায় চবেই মাস্ক ব্যৱহাৰ কৰে, লগতে ছ'চিয়েল ডিষ্টেন্স দূৰত্ব বজাই ৰাখে আৰু চেনিটাইজাৰ ব্যৱহাৰ কৰে, আৰু লগতে যোনটো ভেকচিন আছে ভেকচিনটো যাতে আটাইয়ে অতি সোনকালে লয়। আৰু সকলোৱে কোৱাৰ দৰে মোৰ ফালৰ পৰাও সকলোৱে সজাগ হৈ থাকক, সুৰক্ষিত হৈ নিজকে বচাই, এই পৰিস্থিতিৰ মাজত নিজকে কেনেদৰে বচাই ৰাখিব পাৰে তাৰ চেষ্টা কৰক। সকলোৱে মাস্ক পৰিধান কৰি ওলাই যাওক বাহিৰত যদি যায়, আৰু চেনিটাইজাৰো ব্যৱহাৰ কৰক, আৰু যিমান পাৰি সুৰক্ষিত ছেফলি থাকিব চেষ্টা কৰক। যিমান ছেফলি থাকিলেও আপোনাক আক্ৰমণ কৰিব পাৰে এইটো নহয়, নোহোৱা নহয়, কিন্তু মানে যিমান সুৰক্ষিত হৈ থাকিব পাৰিব, যিমান ছেফলি আপুনি থাকিব পাৰিব আপোনাৰ কাৰণে ভাল। আৰু গতিকে সকলোৱে সজাগ হৈ থাকক। আৰু আৰু কৰোণাৰ বিষয়ে অলপ বেছিয়ে বনালোঁ নেকি ভিডিঅ', যোৱাকালিও লাষ্ট ভিডিঅ'টো কৰোণা টাইপে আছিলে, এইটোও কৰোণা টাইপ, ইয়াৰ পাছত নবনাওঁ, ইয়াৰ পাছত ধুনীয়া ইণ্টাৰেষ্টিং বনাম। গতিকে আপোনালোকে ছাবস্ক্ৰাইব কৰি লওক আৰু খুব ধুনীয়া ভিডিঅ' মই আপোনালোকৰ মাজলৈ লৈ আহিম, চাই থাকিব।